হেল্ল' এভৰিৱান, আজি মই বনাব ওলাইছোঁ কলৰ এটি কেকৰ ৰেচিপি। ইয়াৰ বাবে কি লৈছোঁ চাওকচোন। মিক্সি জাৰটোত কলৰ বাকলিকেইটা গুচাই লৈছোঁ, চেনি দিছোঁ 1 কাপ আৰু 3-4 চামুচমান ৰিফাইন তেল দিছোঁ। এতিয়া ধুনীয়াকৈ স্মুথ পেষ্ট এটি বনাই ল'লোঁ আৰু দিছোঁ 2 কাপ ময়দা, 1 কাপ পিঠাগুড়ি, ডাঙৰ চামুচেৰে 1 চামুচ দিছোঁ বেকিং পাউডাৰ আৰু আধা চামুচ দিছোঁ বেকিং ছ'ডা। আপোনালোকে ময়দাৰ সলনি পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে অকল, আৰু 1 কাপ দিছোঁ গাখীৰ। মই ইয়াতে পানী মিক্স নকৰোঁ, গাখীৰেৰে বনাইছোঁ বেটাৰটো। এনেকৈ ধুনীয়াকৈ মিহলি কৰি দিলোঁ গোটেইখিনি। 10 মিনিটমান এনেকৈ লৰাই ল'লোঁ। এতিয়া পাত্ৰটোত লৈছোঁ অকণমান ৰিফাইন তেল, তাতে অকণমান ময়দা দিছোঁ চাৰিওচাইডে ছটিয়াই। এতিয়া কেক বনোৱা পাত্ৰটোত বেটাৰটো ঢালি ল'লোঁ আৰু মই বনাইছোঁ অভেনত। আপোনালোকে গেছত বনাব পাৰে। এয়া দেখিছেনে, কেকটো হৈ গ'ল ধুনীয়াকৈ, ইমান ধুনীয়াকৈ ফুলিছে। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই সকলোৱে। এনেকৈ